সীমান্তলৈ আহিছে ভাবুকি আহিব পাৰে বাংলাদেশী বাংলাদেশীয়ে চলাব অত্যাচাৰ শংকিত মানকাচৰৰ সীমান্তবাসী আশংকাৰ এই কাৰণ বুড়ালৈটৰ খহনীয়া মানকাচৰৰ ভাৰত বাংলাদেশ সীমান্তত পুনৰ আৰম্ভ হৈছে গৰা খহনীয়া সীমান্তৰ বিশেষকৈ কালাৰ আলগাত ব্ৰহ্মপুত্ৰৰ খহনীয়াৰ ফলত ভাবুকিত পৰিছে ভাৰত বাংলাদেশ সীমান্ত সংযোগী পথ বিএছএফ কেম্প আৰু সীমান্তৰ কাইটাতাৰৰ বেৰ খহনীয়া এইদৰে অব্যাহত থাকিলে মুহূৰ্ততে বুড়ালৈটৰ বুকুত বিলীন হ'ব পাৰে মানকাচৰ সমষ্টি উল্লেখযোগ্য যে সীমান্তৰ এই খহনীয়া প্ৰতিৰোধৰ বাবে ব্ৰহ্মপুত্ৰ বৰ্ডৰ জৰিয়তে প্ৰায় 8 কোটি টকাৰ জিঅ'বেগৰ কাম কৰা হৈছে কিন্তু বিভাগীয় ঠিকাদাৰ কামত দুৰ্নীতিৰ আশ্ৰয় লোৱাৰ ফলত এটা এটাকৈ জিঅ'বেগ উটি যাবলৈ ধৰিছে নদীত ৰাইজে গছ কাটি তৎকালীনভাৱে খহনীয়া প্ৰতিৰোধৰ চেষ্টা চলাইছে যদিও প্ৰতিৰোধ কৰিব পৰা নাই খহনীয়া ফলত জিলা প্ৰশাসন তথা চৰকাৰক শীঘ্ৰে খহনীয়া প্ৰতিৰোধৰ দাবী জনাইছে স্থানীয় ৰাইজে যে আজি কালিৰালগা কুকুৰাডাঙা যিটো ৰোডটোত ইয়াতে ভাঙন যিটো নদী ভাঙি আছে আৰু লগে লগে আহিলোঁ আহি যিটো দেখিলোঁ যে নদীখন একেবাৰে ৰোডৰ সমীপতে আহি পৰিছে যিকোনো সময়ত এই ৰোডখন যদি যায় নদীয়ে যদি এইটো গৰাখহনে যদি লৈ যায় তেতিয়াহ'লে আমাৰ অস্তিত্ব অৰ্থাৎ ৰোডৰ ভিতৰত যিখিনি মাটি আছে ঘৰ দুৱাৰ আছে তাৰোপৰি জিলাখনৰ সদৰ ঠাই হাটশিঙিমাৰী ভাবুকিৰ মুখত আছে আমি বাৰম্বাৰ কৈ আছোঁ যোৱা কিছুদিন আগতেও আমি এইবিলাক লৈ অলপ সৰব হৈছোঁ যে কৈছোঁ যে আমাৰ যাতে এই জিঅ'বেগ আৰু পাৰ্কোপাইন আৰু বিশেষকৈ এইবিলাক দিয়া হয় বানপানীৰ সময়ত যেতিয়া পানী উপন্দি উঠে তেতিয়া কৰে কি যে 10টাৰ জেগাত 2টামান দিয়ে মানুহ এইবিলাক তেতিয়া হিচাপৰ সময় নাথাকে গতিকে ঠিকাদাৰৰ পেট ভৰোৱাৰ বাহিৰে একো নহয় কিছু স্বাৰ্থান্বেষী ঠিকাদাৰ থাকে লগতে কিছু ফেক্টৰ আছে তেওঁলোকৰ কাৰণেই যেনিবা এইটো এটা ক্ষীৰতি গায়নৰ নিচিনা হৈছে এই জেগাটো ধুবুৰীৰ নিচিনাকৈ আজি 50 বছৰ পূৰ্বত ধুবুৰীত যেনেকৈ বৰ্ডাৰ দি পেলাই ধুনীয়া কৰি আজিও ধুবুৰী যি আগৰ অৱস্থাতে আছে কোনো ধৰণৰ পৰিৱৰ্তন হোৱা নাই বা ভংগন কাৰ্য হোৱা নাই তেনেকৈ ইয়াতে চিল কৰিব লাগে বৰ্ডাৰ ফিচিং কৰি বুলেট স্পাৰ দি অন্যথা আমি কিন্তু তীব্ৰতৰভাৱে গণতান্ত্ৰিক পদ্ধতিত আমি কাৰো মানে ই নকৰি পেলাই আমি আন্দোলনৰ পথ আমি বাছি ল'ম বুলি বাধ্য হ'ম এইবিলাক কোনো ধৰণৰ প্ৰতিকাৰ হোৱা নাই কোটি কোটি টকা অপচয় হৈছে জিঅ'বেগ যিখিনি আপোনালোকে জানে জিঅ'বেগ আৰু পাৰ্কোপাইন এইবিলাক বাংলাদেশে প্ৰথম আৰম্ভ কৰিছিলে আজিৰ দিনত কিন্তু বাংলাদেশে এইখিনি বস্তু বেন কৰি দিছে তেওঁলোকে নচলায় আশ্চৰ্যজনকভাৱে আমাৰ ভাৰতবৰ্ষত আমি বাংলাদেশতকৈ বহুত উন্নত দেশ আৰু আমাৰ এই মাটিত যে জিঅ'বেগ আৰু পাৰ্কোপাইন এইটো হাস্যকৰ হৈছে মন কৰিবলগীয়া যে বিগত প্ৰায় 30 বছৰ পূৰ্বে মানকাচৰৰ ভাৰত বাংলাদেশ সীমান্তত কাইটাতৰৰ বেৰ নথকা অৱস্থাত বাংলাদেশী দুষ্কৃতিকাৰী নিশাৰ ভিতৰত সীমান্ত অতিক্ৰম কৰি জিলাখনৰ একাংশ পৰিয়ালৰ ঘৰত চুৰি ডকাইতি কৰি বিভিন্ন অত্যাচাৰ চলাইছিল সীমান্তত কাইটাতৰৰ বেৰ নিৰ্মাণ হোৱাৰ পাছৰে পৰা মানকাচৰৰ ৰাইজে শান্তিত বসবাস কৰিব ধৰিছে যদিও খহনীয়াৰ ফলত সীমান্ত উন্মুক্ত হ'লে পুনৰ বাংলাদেশী দুষ্কৃতিকাৰীৰ অত্যাচাৰৰ বলি হ'ব পাৰে মানকাচৰৰ বাসী আজি আমাৰ এইটো ভাৰত বাংলা সীমান্ত পথ হয় এই ভাৰত বাংলা সীমান্ত পথ যদি আজি ব্ৰহ্মপুত্ৰ গৰাখহনে যদি উঠি লয় আমাৰ 21 মানকাচৰ বিধানসভা নামৰ এটা সমষ্টি নোহোৱা হৈ যাব আৰু ভাৰত বাংলা সীমান্ত আমাৰ কাইটীয়া তাঁৰ আছে কাইটীয়া তাঁৰো নোহোৱা হৈ যাব আৰু বাংলাদেশে আমাক গ্ৰাস কৰিব আৰু চোৰ ডাকাতৰ অত্যাচাৰ বাঢ়ি যাব ইফালে আমাৰ বিএছএফ কেম্প 3-4টা নোহোৱা হৈ যাব আজি এনেকুৱা এটা সমস্যা হৈছে যদি এইখন মানে ৰোড যদি ভাঙি ছিঙি যায় তেনেহ'লে আমাৰ ইয়াত হাঁহন অচৰা অৱস্থা হৈ পৰিব গতিকে আমি আমাৰ মাননীয় বিধায়ক তথা অসমৰ মুখ্যমন্ত্ৰী আমাৰ জিলা প্ৰশাসন সকলোকে আমি কৰ জোৰে অনুৰোধ জনাইছোঁ যে অতি সোনকালে ইয়াতে আহি আমাৰ এই
জ্বলন্ত সমস্যাৰ ঠাই ইমাৰজেঞ্চি কিবা কৰিব লাগে। আমাৰ এতিয়া ৰাইজে হাঁহ নচৰা অৱস্থা হৈছে, মানুহ চিন্তিত হৈ পৰিছে, ঘুম নিদ্ৰাহাৰা হৈছে। এই গতিকে আমি আপোনালোকৰ মিডিয়াৰ জৰিয়তে সকলো প্ৰশাসনকে আমি অনুৰোধ জনাইছোঁ যে যাতে কামটো আহি তীব্ৰ গতিত কৰি আমাৰ ৰুটখন বচাব লাগে। যদি ৰুটখন যদি আমাৰ ৰক্ষা নহয় তেনেহ'লে আমাৰ 21 মানকাস্তৰ বিধানসভা নামৰ সমষ্টি নোহোৱা হৈ যাব, আৰু আমাৰ যে দক্ষিণ শালমৰা মানকাস্তৰ জিলাত আৰু কোনো বসতি নাথাকে আৰু জিলা নোহোৱা হৈ যাব। গতিকে আমাৰ ডিচি বাইদেউ, মানে আমি আপোনালোকৰ থ্ৰুদি ৰাইজৰ হৈ অনুৰোধ জনাইছোঁ, অতি সোনকালে আহি এইটো প্ৰদৰ্শন কৰি ইমাৰজেঞ্চি কিবা এটা কৰিব লাগে বুলি ৰাইজৰ হৈ আমি অনুৰোধ জনাইছোঁ। নাই নাই, আগতে যিটো জিঅ' বেগৰ কাম কৰিছিল, জিঅ' বেগৰ কামটো কমেও আমাৰ 50 বা 60 মিটাৰ যাব লাগিছিল, তাতকৈ 20-30 মিটাৰমান কৰিছে। এতিয়াতো নদী আহি জিঅ' বেগৰ ওচৰত খাৰা হৈছে, জিঅ' বেগ চপৰা চুপৰিকৈ খহি পৰি যাই আছে, আৰু জিঅ' বেগে আমাক এই ৰুটখন ৰক্ষা নকৰে। মানে যিটো মানে পদ্ধতিত কাম হ'ব লাগিছিল তেনেকুৱাকৈ কাম হয় নাই। আমিতো সাধাৰণ ৰাইজ বুজি নাপাওঁ যে কামটো কেনেকৈ কৰিব লাগে নালাগে। আমাৰ বোধে মানে বৈজ্ঞানিক পদ্ধতিত কামটো হোৱা নাই। এইটো প্ৰায় 6-7 কোটি টকাৰ কাম আছিল। এতিয়া আমাৰ যেনেকুৱা ৰোডৰ প্ৰতি ভাবুকি আহিছে, ভাৰতবৰ্ষ সীমান্তৰ প্ৰতি আহিছে, কাইটীয়া তাৰৰ ওপৰত আহিছে, BSF কেম্পৰ প্ৰতি কেম্পবিলাকৰ ওপৰত আহিছে, আমাৰ জিলাখনৰ প্ৰতি আহিছে, গোটেই এইখন জিলাৰ যদি এইখন মানে ৰাস্তা আছে তেনেহ'লে আমি আছোঁ, যদি এইখন ৰাস্তা নাথাকে আমি নাই। এইখন আমাৰ এইখন ৰুট নহয়, আমাৰ জীৱন নিৰ্বাহৰ একমাত্ৰ পথ হয়। এইটো ৰক্ষা আমি ৰক্ষা, এইটো ৰক্ষা নহ'লে আমাৰ ৰক্ষা নাই। সেইকাৰণে আমি জিলা প্ৰশাসন, স্থানীয় বিধায়ক, আমাৰ MP, আমাৰ অসম চৰকাৰক আমি অনুৰোধ জনাইছোঁ, নিজৰ ভূমিৰ স্বাৰ্থত এইটো অতি সোনকালে কৰিব লাগে বুলি আমি কৰ্জোৰে অনুৰোধ জনাইছোঁ। আমাৰ মানুহ হাঁহৰ নাচৰ অৱস্থা হৈ পৰিছে। মানকাস্তৰৰ এই গুৰুত্বপূৰ্ণ আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ খহনীয়া প্ৰতিৰোধৰ বাবে চৰকাৰ তথা জিলা প্ৰশাসনে গুৰুত্ব প্ৰদান কৰিবনে? ভাবুকিত থকা আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ খহনীয়াৰ স্থায়ী প্ৰতিৰোধ নহ'লে দেশৰ সাৰ্বভৌমত্বৰ প্ৰতিও চৰম ভাবুকি আহিব। ব্যুৰো ৰিপৰ্ট, M News।